এতিয়া ধৰা নাৰীগৰাকী এনেকুৱা নহয় যে বিয়া পাতি আনিলে বুলি তেওঁক যধে মধে ব্যৱহাৰ কৰিব

আজিকালি আপোনাৰ সেই শাসনটো নোহোৱা হৈ গ'ল আজিকালি স্কুলতো নোৱাৰে সেই শাসন কৰিব এই যে বৃদ্ধাশ্ৰমৰ মা দেউতা গৈছে বৃদ্ধাশ্ৰমত যিখিনি মাক দেউতাক গৈছে সেই মাক দেউতাকখিনি আচলতে খুব খুব দুখেৰে গৈছে কিন্তু সেই সন্তান যিখিনি আপোনাৰ তেওঁলোকক মানে বৃদ্ধাশ্ৰমত থ'বলৈ বাধ্য কৰাইছে সেই সন্তানখিনি আচলতে কাপুৰুষ বুলি এই কাৰণেই কৈছো কাৰণ কিছুমান পুৰুষত্ব কেৱল নিজৰ পত্নী আৰু সন্তানকেইটাৰ ওপৰতে প্ৰকাশ পায় ময়ো এজন পুৰুষ সাংসাৰিক হোৱা নাই যদিও এনেকুৱা বহুত সংসাৰ দেখিছো য'ত পত্নী আৰু সন্তান দাসীৰ দৰে থাকিব লগা হয় তেওঁলোকৰ প্ৰতিটো খোজ যেন চি চি কেমেৰাৰ নজৰত থাকে ব্যস্ততা সকলোৰে থাকে ব্যস্ততা আৰু চিন্তা ভাৱনাক কিছু সময় আঁতৰত ৰাখি পৰিয়ালৰ লগত একেলগে এবাৰ হাঁহি দিয়াটোৱে জীৱনৰ আটাইতকৈ ডাঙৰ এনাৰ্জি দৰ্শকসকল নমস্কাৰ জনাইছোঁ আজি এই এই যে এই কথাখিনি পঢ়িলোঁ সেই কথাখিনি আচলতে খুব সুন্দৰভাৱে এজন নতুন প্ৰজন্মৰ এজন যুৱক তেখেতে লিখিছে আৰু আপোনালোকৰে মাজৰে এজন হয় দৰ্শকসকল আপোনালোকক মোৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ প্ৰত্যেক দিনাখনেই মই এগৰাকী এগৰাকী বিশেষ ব্যক্তি মোৰ অনুষ্ঠানলৈ লৈ আহোঁ আৰু আজিও তেনে এগৰাকী বিশেষ ব্যক্তি মই মোৰ অনুষ্ঠানলৈ লৈ আহিছোঁ আৰু সেই ব্যক্তিগৰাকী হৈছে আজিৰে যিখিনি কথা পঢ়িলোঁ তেনেকুৱা ধৰণৰ কথা ভবা মানসিকতাৰ এজন পুৰুষ নহয় জানো আজি বিভিন্ন ধৰণৰ কথা পাতিম দৰ্শকসকল আৰু তেখেত হৈছে দীপাংকৰ শৰ্মা দীপাংকৰ তোমাক মোৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ কেনেকুৱা লাগিছে আজি কণ জলকীয়া মজিয়ালৈ আহি মই আচলতে ভবা নাছিলোঁ আপুনি এনেকৈ নিমন্ত্ৰণ কৰিব আৰু মই আহিব পাৰিম তথাপিও ধন্যবাদ জনাইছো আপোনাক

কথাবিলাক অনুভৱ কৰিব পাৰি যেনেকৈ তুমি আজি এই যিখিনি লেখিছা মই আজি পঢ়ি দিলোঁ তেনেকুৱা ধৰণৰ তোমাৰ মানসিকতাটো কেনেকুৱা এই তোমাৰ লিখাখিনিৰ ওপৰতে ধৰিব পাৰি আজিৰ যুগৰ যদিও তুমি এজন নৱপ্ৰজন্মৰ এজন ব্যক্তি তথাপিও যে তুমি তোমাৰ ইমান সুন্দৰ চিন্তাধাৰা এই চিন্তাধাৰাখিনিৰ কাৰণেই মই আজি ভাবিলোঁ যে তোমাৰ লগত অলপ কথা পাতোঁ নহয় জানো যিটো সময়ত নতুন প্ৰজন্মই কেতিয়াবা কিছুমান দেখিবলৈ পোৱা যায় উশৃংখলতা নহয় জানো তাৰ মাজত তেনেকুৱা এটা তুমি ইমান ধুনীয়া ধুনীয়া কথা লিখিছা চ' সেই বস্তুটোৱে আচলতে মোক বিৰাট কি ক'ম ভাল লাগিছে বস্তুটো যে ইমান এটা সৰু ল'ৰা কিন্তু ইমান ধুনীয়াকৈ কথা লিখিছে ত' মানসিকতাখিনি জানি পেলাই খুব ভাল লাগিছে আৰু এই মনৰ কথাবোৰ তোমাৰ মনলৈ কেনেকৈ আহিলে দীপাংকৰ প্ৰথমতে তোমাৰ পৰিচয়টো অকণমান জানিব বিচাৰিম মোৰ ঘৰ নলবাৰীত নলবাৰী জিলাৰ বৰভাগৰ কমাৰকুছি গাঁৱত মোৰ ঘৰত মা দেউতা ভাইটি আমি চাৰিজনীয়া পৰিয়াল ঘোঁৰাহঁতো আছে একেলগে থাকোঁ আমি মোৰ শিক্ষা নলবাৰীতে গোটেইখিনি তাৰপিছত বর্তমান মই আপনার কর্মরত মেডিকেল বিভাগ এটা হ্যাঁ বিভাগত এটা মানে কর্মরত গতি এইখানে মানে থুলমূল পৰিচয় আর তারপর এটা সুদলে আপুনি যে এইখানে ভাব মনলে আহিল মানে কি হয় মানে আসলতে বাস্তবতা মানে দেখি বা ষ্টপটো মানে আপোনাৰ কেনেকুৱা হয় কিমান আপুনি যিখিনি পঢ়ি দিলে পুৰুষৰ আঁৰৰ কাপোৰৰ যিখিনি আপুনি লাইনকেইটা পঢ়ি দিছে যে মই নিজে যদিও মানে সাংসাৰিক নহয় তথাপিও মানে দেখিছোঁ সংসাৰৰ কিছুমান এনেকুৱা মানুহ দেখিছোঁ য'ত এগৰাকী নাৰী এগৰাকী মা হওক এগৰাকী পত্নী হওক বা ছোৱালীজনী হওক মানে দাসী দৰে থাকিব লগা হয় মনত সাৰ পোৱাৰ পিছতে কিবা এটা যেন ভয়ে তেওঁলোকক এটা মানে খেদি থাকে আৰু সেনেকুৱা মানে মই পাইছো নিশ্চয় দেখিছো গতিকে সেইটো সেইকাৰণে মানে সেইটো কথা মনলৈ আহিছে যে কিয় আচলতে এনেকুৱা হয় নাৰীটো আচলতে আমি নাৰীক যাৰ গৰ্ভৰ পৰা আমি জন্ম হৈছোঁ সেই নাৰীক সন্মান কৰাটো আচলতে আমাৰ কৰ্তব্য দায়িত্ব গোটেইখিনি নাৰীক আমি শ্ৰদ্ধা কৰিব লাগে ভক্তি কৰিব লাগে সন্মান কৰিব লাগে তাৰপিছত হ'ল কি আপোনাৰ এই যে দাসী বুলি ক'লো দাসী বুলি কোৱাৰ মানে আপোনাৰ কাৰণটো হ'ল কিছুমান মানে আছে মানুহ এনেকুৱা ধৰি লওক ৰাতিপুৱা উঠিলে উঠি মানে কি পানীগিলাচো বাকী নাখায় এনেকুৱা মানুহে মই দেখিছোঁ যে গোটেইখিনি আপোনাৰ সেইগৰাকী দিব লাগে গোটেইখিনি পানীগিলাছৰ পৰা আদি কৰি আপোনাৰ এই গা ধোৱা বাল্টিংটোৰ পানীখিনিলৈকে গতিকে সেই যিটো আপোনাৰ কণ প্ৰত্যেকগৰাকী নাৰীয়ে আপোনাৰ অকণমান স্বাধীনতা এটা বিচাৰে স্বাধীন হৈ থাকিব বিচাৰে যে মই অকণমান নিজৰ মতে অকণমান চলিব বিচাৰে আৰু মানে ব্যক্তি বিশেষ এতিয়া ধৰা নাৰীগৰাকী এনেকুৱা নহয় যে বিয়া পাতি আনিলে তেনেকে নাৰীগৰাকীকো এজন পুৰুষে সন্মান দিয়াটো দৰকাৰ এটা খুব সুন্দৰ চিন্তাধাৰা নাৰীগৰাকীকো আপোনাৰ পুৰুষজনে সন্মান দিব লাগে আৰু পুৰুষজনকো নাৰীগৰাকীয়ে সন্মান দিব লাগে কিন্তু ধৰি লওক ঢকিয়াই ঢুকিয়াই আহিব আহি বেডৰুমলৈ আহিব এনেকে বহুত কিবা কিবি আৰু নাৰীগৰাকী অকণমান অস্বস্তি হয় মই কেনেকুৱা ধৰণৰ

সেইটো কোৱাটো অকমান দিগদাৰ হয় মানে হয় ডমিনেট কৰে অকণমান নকৰা নহয় বাৰু কেতিয়াবা নাৰীও ডমিনেট কৰে নকৰা নহয় নাৰীও পুৰুষক মানে এনেকুৱা হৈছে সেনেকুৱা কাহানী বা সেনেকুৱা কিছুমান

কেতিয়াবা সৰু ল'ৰা ছোৱালী বহুত এনেকুৱাও দেখিবলৈ পোৱা যায় বহুত হাইলি কোৱালিফাইড লেডী কিন্তু তেওঁ নিজৰ ঘৰৰ সংসাৰৰ মানে ধৰা বাচ্ছা ডাঙৰ নহয় সৰু চাবলৈ মানুহ নাই কিন্তু তেওঁ নিজৰ হেৰিটো মানে নিজৰ যিটো

যে তেওঁ যে এটা চেক্ৰিফাইচ কৰিলে চাকৰি ইমান পঢ়া শুনা কৰি তেওঁ চাকৰি কৰিব পৰা নাই বা তেওঁ যে তেওঁৰ যিখিনি যিটো কোৱালিটি সেইটো তেওঁ মানে ইউটিলাইজ কৰিব পৰা নাই সেইটো কথা কথাও কিন্তু ঘৰৰ মানুহে ভবাটো উচিত দীপাংকৰ তুমি দেখা পাইছিলোঁ যে তুমি ভাল পোৱাৰ ওপৰতো লিখিছিলা যে ভাল পোৱাৰ ওপৰত লিখিছা ভাল পোৱাৰ যিখিনি কথা সেইখিনিও তুমি সুন্দৰভাৱে বৰ্ণনা কৰিছিলা আৰু মই অলপ পঢ়ি দিছোঁ তাৰ পৰাও দেই এনেকৈ লিখিছিলা তোমাক ভাল পাওঁ মই তোমাক ভাল পাওঁ মই আপোনাক ভাল পাওঁ মই অমুকক ভাল পাওঁ মই তমুকক ভাল পাওঁ এই যে ভাল পোৱা শব্দটো এইটো বৰ চুটি শব্দ যদিও ইয়াৰ বৰ্ণনা কিন্তু বৰ অসীম এই যে মই তোমাক ভাল পাওঁ কি ভাল পাওঁ কিয় ভাল পাওঁ এই গোটেই কথাখিনি যিটো ভালপোৱাৰ তুমি কথা লিখিছা আৰু ভালপোৱাৰ ওপৰত তাৰমানে তোমাৰ বৰ্ণনাখিনি আচলতে বহুত দীঘলকৈ লিখিছে তো সেইখিনিৰ ওপৰত তোমাৰ মানে তুমি কি বুলি ভাবা তোমাৰ যিগৰাকী ভালপোৱা নাৰী হ'ব তেওঁ কেনেকুৱা হ'ব লাগিব আৰু তুমি তেওঁৰ ব্যক্তিত্বটো কেনেকুৱা হ'বলৈ হোৱাটো বিচাৰা আৰু নিজে কিমানখিনি মানে হেৰি

সেইজন মানে কি তেওঁক সম্পূৰ্ণকে ভাল পোৱা হ'ব লাগে এইটো বিচাৰে আৰু যে মই ভাল পাইছো যদি কিবা এটা নিৰ্দিষ্ট কাৰোবাক ভাল পায় যদি ধৰি লওক টকা পইচাৰ ক্ষেত্ৰত কোনোবাই ভাল পায় বা কিবা ঘৰৰ ঘৰ সম্পত্তি বা বস্তুৰ ক্ষেত্ৰত ভাল পায় বা কিবা বেলেগ যিকোনো ধৰি লওক শাৰীৰিক মানসিক কিবা এটা যিকোনো এটা ক্ষেত্ৰত যদি ভাল পায় সেই ভাল পোৱাটো আচলতে বেছিদিন মানে টিকি নাথাকে আগবাঢ়ি নাযায় গতিকে প্ৰথমতে হ'ল ভালপোৱা কাৰোবাক যদি কোনোবাই ভাল পায় আপোনাৰ প্ৰথমতে গোটেই চাৰি সীমাটোত ভাল পাব লাগিব তেওঁ তেওঁ কি কৰি ভাল পায় কি খাই ভাল পায় তেওঁ কোনটো সময় ভাল পায় প্ৰথমতে সেইটো বুজিবও লাগিব তাৰ পিছত তেওঁ সেই ভালপোৱাটো আগবাঢ়িব লাগিব যে হয় মই সেইটো দিশত মই তেওঁৰ লগত মই তেওঁক মই সেইখিনি মানে ভালপোৱা দিব পাৰিম

সদায় যেতিয়া লগ পায় তেতিয়া মানুহৰ ভাল লগা কিন্তু মানুহৰ যিটো বেয়া দিশ সেই দিশ হয়নে নহয় সেইটোকো ভাল পাব লাগিব তেতিয়াহে কিন্তু তোমাৰ যিটো এইটো মানুহে যে কয় প্ৰেম সেই প্ৰেমটো মানে লং লাষ্টিং হ'ব বেয়া পোৱাটো ভাল পাব লাগিব অ আপুনি বাধা দিয়ক যদি কিবা বেয়া কৰিছে সেইটো আপুনি বাধা দিয়ক বেয়াটো সেইটো বেলেগ কথা কিন্তু মানে নেচাৰ মানে নেচাৰ তো নেচাৰটো আপুনি ভাল পাব পাৰিব লাগিব পাই পাব লাগিব তো অভিমান খং সং এবেলা গুটে আপুনি ভাল পাব পাৰিব লাগিব তেতিয়াহে মানে আপুনি সাকসেছ হ'ব পাৰিব ভাল পোৱাত ভাল প্ৰেমত সাকসেছ হ'ব পাৰিব ওদিকে সেইখিনি আৰু মই ভাবো আৰু সেইখিনি বুলি আৰু তোমাক মানে কি হয় এবাৰ দেখিছিলোঁ যে তুমি আমাৰ বৃদ্ধাশ্ৰমক লৈ পেলাই তুমি অলপ কথা লিখিছিলা গতিকে বৃদ্ধ বৃদ্ধাশ্ৰম ইছ্যুটো আজিকালি বহুত ডাঙৰ কথা হৈ পৰিছে কাৰণ ৰিচেণ্টলি শুনিবলৈ পাইছোঁ এইটো যে দুগৰাকী পিতৃ মাতৃক খুব কষ্ট কৰি ছোৱালীজনীক ডাঙৰ কৰিছিল কিন্তু তেওঁৰ জোঁৱায়েক আৰু ছোৱালীজনীয়ে কিন্তু তেওঁলোকক ঠগি পেলাই ঘৰৰ পৰা উলিয়াই দিবলৈকে ৰাস্তাত পোৱাবলৈকে বাধ্য কৰাইছে গতিকে এইটোৰ ওপৰত তুমি কি ক'বা আচলতে কি হয় মই ভাবোঁ আপোনাৰ সন্তানক সংস্কাৰটো আচলতে একদম সৰুৰ পৰা দিব লাগে মাক দেউতাকে যিটো সংস্কাৰত তেওঁলোকে ক'ব পাৰে যে হয় মোক মা দেউতাই সংস্কাৰী কৰিছে এনেকুৱা কিছুমান আচলতে এইটো কিছুমান গাৰ্জেনৰ দুখ থাকে গাৰ্জেনে এটা সময়ত কি হয় যি কৰ একো বাধা নিদিয়ে ক'ৰবাত গৈছে কিবা এটা বস্তু লাগে বুলি কৈছে সি অকণমান কান্দিছে আমাক এতিয়া মা দেউতাহঁতে অকণমান শাসন কৰিছিলে আজিকালি আপোনাৰ সেই শাসনটো নোহোৱা হৈ গ'ল আজিকালি স্কুলতো নোৱাৰে সেই শাসন কৰিব গতিকে আপোনাৰ এই যে বৃদ্ধাশ্ৰমৰ যিখিনি এতিয়া মা দেউতা গৈছে বৃদ্ধাশ্ৰমত যিখিনি মাক দেউতাক গৈছে সেই মাক দেউতাকখিনিয়ে আচলতে খুব কি বুলি ক'ম আৰু আপোনাক খুব আচলতে এটা মানে দুখ লগা মন লৈ আচলতে গৈছে খুব দুখেৰে গৈছে কিন্তু সেই সন্তান যিখিনি আপোনাৰ তেওঁলোকক মানে বৃদ্ধাশ্ৰমত থ'বলৈ বাধ্য কৰাইছে

লৰাটোৱে বোৱাৰীকে বৃদ্ধাশ্ৰমত থলে বা ছোৱালীজনীয়ে এই যে একদম ৰাস্তাত যাব লগা কৰি দিছে আৰু গতিকে সেই আপোনাৰ যি বিয়াৰ পিছত আচলতে বিয়াৰ পিছত যে বৃদ্ধাশ্ৰমত যায় বৃদ্ধাশ্ৰমত মানে বৃদ্ধাশ্ৰমত যে যাব লগা হয় পিতৃ মাতৃ তাত কিন্তু আপোনাৰ যিটো দোষ সেই দোষটো অকল কিন্তু নাৰীজনীক কিছুমানে দিয়ে কিন্তু অকল নাৰীজনীক দিলে নহয় আচলতে নিজেও অকমান সেইটো মানে গম পাব লাগে অ মানে নাৰী বুলি পুৰুষ বুলি কথা নাই অ এতিয়া কথাটো হ'ল কি যেনেকে বিয়া যেতিয়া হব বিয়া হলেতো এজনী ছোৱালীয়ে ঘৰখন এৰি পেলাই আহিব তালে গতিকে তেওঁৰ যিজন হাজবেণ্ড হাজবেণ্ডজনৰ সম্পূৰ্ণ দায়িত্ব থাকে তেওঁৰ পেৰেণ্টছক চোৱাটো আৰু তেওঁৰো দায়িত্ব থাকে কাৰণ যিহেতু কষ্ট কৰি

সূত্ৰ মানুহজন ঘৰৰ পৰা গুচি গ'ল মতা মানুহজন বাহিৰলৈ বাৰু যদি বোৱাৰীয়েক বা শেষত স্বাৱলম্বী হয় শাহু বোৱাৰীয়ে ঘৰতে থাকে মানুহজন বাহিৰলৈ গুচি গল বাহিৰলৈ গুচি যাওঁতে আপোনাৰ ঘৰত কেতিয়াবা কিবা হ'ব পাৰে আপোনাৰ কথা কটা কাটিয়ে হওক বা কিবা হওক

মাকে ঘৈণীয়েকৰ কথা ক'লে বা ঘৈণীয়েকে মাকৰ কথা ক'লে যেতিয়া এটাই সদায় শুনি থাকিব তেওঁ নিজেও মানে অকণমান অস্বস্তি অশান্তি সৃষ্টিৰ মেইন কাৰণ হ'ল সেইটো তেওঁটো নাজানে ঘৰত কি হৈ আছে ঘৰত কিবা হৈছে সাধাৰণ কিবা এটা হৈছে শাহু বোৱাৰীয়েকৰ মাজত মৰম চেনেহ বা আপোনাৰ অকণমান কেতিয়াবা খং ৰাগৰ মাজত সেইটো শেষ কৰি থৈ দিব লাগে এই মানুহজন আহাৰ পিছত তেওঁক সদায় মানে কথা কৈ থকা যোনে নহওক শাহুৱেকে হওক বা ঘৈণীয়েকে হওক আচলতে সেইটো কৰিব নালাগে সেইটোৰ কাৰণে আচলতে এইবিলাক কিছুমান হয় বৃদ্ধাশ্ৰমৰ ক্ষেত্ৰতো হয় আৰু আপোনাৰ এই যে ঘৈণীয়েকৰ ওপৰত অত্যাচাৰ বা ল'ৰা ছোৱালীৰ ওপৰত অত্যাচাৰ ঠিক এইবিলাকৰ কাৰণে হয় আচলতে

আৰু আৰু তুমি এটা কথা লিখিছিলা বলি বিধানৰ ওপৰতো তোমাক মই লিখা দেখিছিলোঁ চ' সেইটোৰ ওপৰত তুমি কি ক'বা বলি বিধানৰ ওপৰত আচলতে পক্ষপাতী হয় নে নহয় পক্ষপাতী হয় মানে কি হয় মই বলি বিধান মানো কাৰণ আমাৰ ঘৰত প্ৰত্যেক বছৰে আপোনাৰ মনসা পূজা কৰোঁ মা মনসা পূজা কৰোঁ গতিকে তাত আমি সম্পূৰ্ণ বলি বিধান দি পূজা কৰোঁ আমাৰ ঘৰতে আমাৰ দেউতাই নিজে বলি কাটে গতিকে আমি নিজে যিহেতু বলি বিধান দি পূজা কৰোঁ গতিকে বলি বিধান মই মানো কিন্তু এইবুলি নহয় যে বলি বিধান নমনা বা বলি বিধানৰ যে বেলেগ নামঘৰটোত মই নাযাম বা বেলেগ ধৰ্মীয় অনুষ্ঠানত মই নাযাম সেইটো মই নহয় সেইকাৰণে মই সেইদিনা লিখিছিলোঁ কিবা এটা সৰুকৈ কিবা এটা পোষ্ট এটা লিখিছিলোঁ যে মই যেনেকৈ আনক সমালোচনা নকৰোঁ মোৰ বলি বিধানৰ মানে কি কয় চাপন তুমি সৰুৰ পৰা দেখি আহিছো কিন্তু মই বলি বিধানক নকৰো হা নকৰো কাৰণ পানী এটা হত্যা কৰাটো মই ভাবো মহাপ গতিকে মই নকৰো হা সেইটো কাৰণে এইটো নহয় যে তোমাৰ ধৰ্মটো মই মানে বেয়া পাওঁ এটা মানে এটা থট থাকে ন আচলতে মানে কি

শিশুৰ প্ৰতি মই অলপ মানে আৱেগিক আচলতে শিশু মই খুব ভাল পাওঁ মাজে সময়ে যাওঁ বাৰু ক'ৰবাত এনেকুৱা আশ্ৰম বা এনেকুৱা ক'ৰবাত মাজে সময়ে যাই মানে শিশুৰ লগত টাইম স্পেণ্ড কৰিম ভাল লাগে মোৰ শিশুক ভাল পোৱা মানে আচলতে মোৰ ক্ষেত্ৰত এনেকুৱা এটা সৰু এটা ঘটনা হৈছিলে বহুত বছৰ হ'ল আজি প্ৰায় আঠ বছৰমান হ'ল মই লিখি থৈছোঁ কিন্তু মই মানে দিয়া নাই ইয়াতে ফেচবুকত দিয়া নাই এবাৰ আপোনাৰ ইয়াৰে গুৱাহাটীৰে এই ভৰলু পাৰ্কৰ ওচৰত সেইখিনি সময়ত আপোনাৰ গৰমৰ দিন হ'ব হয় মোৰ ভালকৈ মনত নাই সেইটো তাৰিখ বা সেইটো মনত নাই তেতিয়া মই গুৱাহাটীতে আছোঁ মই ইয়াতে থাকোঁ উজান বোজত থাকোঁ কামত মই আপোনাৰ হেৰিৰে অহা যোৱা কৰোঁ আৰু লাইন বাছে অহা যোৱা কৰোঁ তেতিয়া মোৰ গাড়ী চাৰি একো নাই এদিন কি হ'ল সেইখিনিতে আপোনাৰ ভৰলু যিখন আপোনাৰ শংকৰদেৱ উদ্যান আছে শংকৰদেৱ উদ্যানৰ সেইখিনিতে আপোনাৰ মোৰ খুব পানী পিয়াঁ লাগিছে পানীপিহাও লাগিছে আপোনাৰ গাটো কিবা এটা ভাল লগা নাই আৰু পানীপিহা লাগিছে এতিয়া মই সেইখিনিত কোনো আপোনাৰ দোকান নাই একো নাই লগত পানী বটলো নাই কি কৰো এতিয়া এনেতো দেখিলো আপোনাৰ অকণমান দূৰৰ পৰা এটা বাচ্ছা অকণমানেই বাচ্ছা প্ৰায় আপোনাৰ সাত বছৰমান হ'ব আৰু বাচ্ছা এটা আহি আছে এটা এটা সি হাফ পেণ্ট এটা পিন্ধি আহিছে এটা অকণমান লেতেৰা এটা স্পৰ্টিং আৰু খালী ভৰি আহি আছে আহি পেলাই মই তাক মাতিলোঁ শুনাচোন ই আহিছে মোৰ কাষলৈ দৌৰি দৌৰি আহিছে তাৰপিছত মই ক'লোঁ যে মোক এবটল পানী আনি দিবা নেকি এইবুলি কৈ মই পইচাটো উলিয়াইছোঁ ই কৈছে অঁ দিয়া পাৰিম দিয়ক সি পইচাটো লৈ একদম দৌৰি গৈছে তাৰপিছত মই অকণমান সময় বাট চাইছোঁ সি অকণমান সময় অহা নাই বুলি নাহিব নেকি তাৰপিছত ভাবিলোঁ সি এনেকুৱা নালাগেচোন মুখখন চাই এনেকুৱা নালাগে আৰু সি এনেকুৱা ল'ৰা যেন নালাগে তাৰপিছত ৰৈ আছো ৰৈ আছো পানী পিহা বাঢ়ি গৈ আছে তাৰপিছত দেখিছোঁ সি আহিছে অকণমান দূৰৰ পৰা একদম দেৰি দৌৰি আহিছে পানী বটল এটা হাতত লৈ পূৰা দৌৰি দৌৰি আহিছে তাৰপিছত দেখিলোঁ আপোনাৰ সি পানী বটলটো দিছে মোক আহি পেলাই দিছে এহাতে পানী বটলটো দিছে এহাতে মানে ঘূৰাই দিয়া পইচাখিনি দিছে মই ফটাফট পানী বটলটো আপোনাৰ ঘাঁফৰটো খুলি খালোঁ খাই পেলাই মানে কি মোৰ মানে তাক একো সোধাই নহ'ল মই তাক ক'লোঁ আৰু যে হেৰি ধন্যবাদ বুলি ক'লোঁ কৈ পেলাই তাক পইচা এটা দিলোঁ সি প্ৰথমতে অকণমান ল'বলৈ মান্তি হোৱা নাই তাৰপিছত মই অকণমান জোৰ কৰি কোৱাদি ল'লে লৈ পেলাই সি একদম আৰু মোৰ ফালে চোৱাই নাই আৰু দৌৰিছে তাৰফালে মই অকণমান চাই আছো সি যেতিয়া দৌৰি গৈছে মই পানী বটলটো হাতত লৈ অকণমান তাৰফালে চাইছোঁ খালী ভৰি এইফালে আপোনাৰ ফুটপাথৰ গৰম তাৰফালে চাই কিবা এটা মানে মোৰ মনত মনটো অকণমান কিবা এটা লাগিছে সেই যিটো লাগিছে সেই ভাবি ভাবিয়ে মই মানে ৰুম পাই গ'লোঁ ভাবি

একদম খুব ভাল লাগিলে দীপাংকৰ আজি তোমাৰ লগত কথা পাতি বহুত কথা পাতিলোঁ আৰু দীপাংকৰ আপোনালোকৰ মাজৰে এজন কিন্তু মই কেতিয়াবা ফেচবুকত যেতিয়া দেখা পাওঁ আপোনালোকৰ মাজতো বহুত এনেকুৱা পুৰুষ বা নাৰী আছে আপোনালোকে খুব সুন্দৰ সুন্দৰ কাম কৰি আছে গতিকে হয়তো মোৰ চকুত কেতিয়াবা পৰিবও পাৰে কেতিয়াবা মোৰ ম ইয়ালৈ আপোনালোকক ইনভাইটো কৰিব পাৰোঁ গতিকে তেখেতৰ যিখিনি মানে এটা নতুন প্ৰজন্মৰ ল'ৰা হৈ যে তেওঁ ইমান ধুনীয়া ধুনীয়া সুন্দৰ চিন্তাধাৰা আৰু ইমান সুন্দৰভাৱে তুমি লিখি আছা সেইটো কাৰণে মানে খুব ভাল লাগিছে আৰু এনেকৈ ভাল ভাল চিন্তাধাৰা মনত ৰাখা আৰু ভাল ভাল কাম কৰি গৈ থাকা তোমাৰ ভৱিষ্যত জীৱন উজ্জ্বল হওক আৰু তোমাৰ বহুমূলীয়া সময় উলিয়াই আমাৰ অনুষ্ঠানলৈ আহিলা তাৰ কাৰণে দীপাংকৰ তোমালৈ বহুত বহুত ধন্যবাদ মাতিলে তাৰ কাৰণে থেংক ইউ দৰ্শকসকল আজিৰ এই অনুষ্ঠান আপোনালোকৰ কেনেকুৱা লাগিল বাৰু অলপ ব্যতিক্ৰমী নহয় জানো দৰ্শকসকল আপোনালোকে যদি এনেকুৱা ধৰণৰ অনুষ্ঠান চাই থাকিবলৈ বিচাৰে তেতিয়াহ'লে আনকাত টক্স সদায় চাই থাকিব আৰু আপোনালোকৰ যদি আনকাত টক্স চাই ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু লগতে তলত থকা বেলাইকণটো প্ৰেছ কৰি দিব অল বাটনটো টিপি আজিলৈ আহোঁ বহুত বহুত ধন্যবাদ